নমস্কাৰ, মোৰ নাম জয়িতা বৰ্মন। মই কবিতা আবৃত্তি মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা, চকু টেলেকা, টিলিকা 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 যখিনীৰ ছোৱালী। এটা কলা এটা বগা, নাঙত পিঙত ভূত, কথা পাতে টাকুট টাকুট কুট। এটাই ক'লে পুত পুত পুত, সিটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ খাচ খাচ, মনে মনে কাম কৰে ফুচ ফাচ ফাচ। এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, যখিনীহঁতক নচুবাই চুলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি, চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি। কুটুক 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 কৰি ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰকৈ নাচে ঠেংটো দাঙি দাঙি। মা, তই যে কৱ ভূতে বোলে লৰা ধৰি খায়, পুখুৰীলৈ নি বোলে ভৰি দুটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। মা, মোৰ হ'লে ভূতলে যে অলপো ভয় নাই। থেংক ইউ।